নমস্কার এমএছ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছো পুৱাৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 21 জুন আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব বতৰ যেন এতিয়াও খান্ত হোৱা নাই বতৰ বিজ্ঞান কেন্দ্ৰই কিছু সময়ৰ পূৰ্বে হাই এলার্ট জাৰি কৰিছে আগন্তুক 5 দিনৰ বাবে সাৱধানে থাকিবলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে জনায়াছ এটা বিগ ব্রেকিং নিউজ আগন্তক 5 দিনৰ বাবে ৰাজ্যত হাই এলার্ট জাৰি কৰা হৈছে ৰাজ্যত এলার্ট জাৰি কৰা হৈছে আগন্তক 5 দিনৰ বাবে বতৰ যেন এতিয়াও খান্ত হোৱা নাই বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী ৰাজ্যত আগন্তক 5 দিন মুখলধাৰ বৰষুণৰ সম্ভাৱনা আছে এটা বিগ ব্রেকিং জনায়াছো মুখলধাৰ বৰষুণৰ সম্ভাৱনা আছে অনাগত 5 দিন অসম অৰুণাচল প্ৰদেশ মেঘালয় নাগালেণ্ডত জাৰি কৰা হৈছে এই সতৰ্কবাণী ফালে বানে লৈছে হংহাৰি ৰূপ বানে ৰাজ্যত কাল ৰূপ ধাৰণ কৰিছে আৰু আনফালে বতৰে এটাৰ পিছত আন এটা সতৰ্কবাণী জাৰি কৰিছে অনাগত 5 দিনৰ বাবে সাৱধান হৈ থাকিবলৈ সকলোকে আহ্বান জনাইছে কেন্দ্রীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা আগন্তুক 5 দিন সাৱধানে থাকিবলৈ আহ্বান জনাইছে অসমত 5 দিনৰ বাবে ধাৰাকাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে কেন্দ্রীয় বতৰ বিজ্ঞানৰ তৰফৰ পৰা যদি ৰাজ্যত অনাগত 5 দিন মুখলধাৰ বৃষ্টিপাতৰ লগতে বজ্রপাত দুমহা ডেৰকনিৰ সম্ভাৱনা আছে আৰু কিছু সময়ৰ পূৰ্বে হাই এলার্ট জাৰি কৰা হৈছে ইফালে আন এটা ডাঙৰ খবৰ জনাইছো ৰাজ্যৰ বানৰ বিগ আপডেট জনাইছো ভয়াবহ বান পৰিস্থিতিৰ মাজতে এতিয়ালৈকে 71 জনৰ করুণ মৃত্যু হৈছে এই ডাঙৰ খবৰটো জনাইছো এই পৰ্যন্ত বানপানী আৰু ভূমিস্খলনত 71 জন লোকৰ করুণ মৃত্যু হৈছে ইফালে বানপানীত মৃত্যু হৈছে 54 জন কই লোকৰ ভূমিস্খলনত মৃত্যু হৈছে 11 জন কই লোকৰ ৰাজ্যৰ বানৰ আপডেট জনাইছো বৰপেটাত 4 জন বজালিত 2 জন ধুবুৰীত 1 জন কাছাৰত 14 জন উদালগুৰিত 3 জন দৰঙত 2 জন নগাঁৱত 14 জন লক্ষীমপুৰত 1 জন হুজাইত 4 জন কামৰূপ 2 জন উগ্ৰাজাৰত 1 জন নলবাৰীত 3 জন শোণিতপুৰত 2 জন করিমগঞ্জত 1 জন লোকৰ ভয়ংকৰ বানত করুণ মৃত্যু হৈছে ইফালে ভূমিস্খলনত গোৱালপাৰাত 2 জন লোকৰ মৃত্যু হৈছে ডিমা হাসাউত 4 জন লক্ষীমপুৰত 1 জন কামৰূপ মেট্ৰ 4 জন করিমগঞ্জত 2 জন হাইলাকান্দিত 1 জন কাকাছাৰত 3 জন লোকৰ করুণ মৃত্যু হৈছে ইফালে 48,02,364 জন লোক বানত আক্ৰান্ত হৈছে ইফালে 14,957টা ঘৰ সম্পূৰ্ণৰূপে ধ্বংস হৈছে ভয়ংকৰ বানত 106,852টা আংশিকভাৱে নষ্ট হোৱাৰ খবৰ আহি পৰিছে ইফালে 7,716খন গাঁও বানপানীৰ কবলত আছে বুলি জানিব পৰা গৈছে 34খন জিলা বানত আক্ৰান্ত আছে এটা বিগ আপডেট জনাইছো 11খন জিলাত ভূমিস্খলনৰ বাবে ক্ষতিগ্ৰস্ত হৈছে 3,29,759 জন লোক জলবন্দী হৈ আছে এতিয়ালৈকে 2,404টা পশুধনৰ মৃত্যু হৈছে বানপানীত বানৰ বিগ আপডেট জনাইছো 43 ৰাজস্বক্ৰৰ অধীনস্থ অঞ্চল পানীৰ তলত আছে বুলি জানিব পৰা গৈছে ইফালে ৰাজ্যত স্থাপন কৰা হৈছে 2,098টা বান শিবিৰ 2,007টা সাহায্য বিতৰণ কেন্দ্ৰ স্থাপন কৰা হৈছে 52,201 কুইণ্টেল চাউল বিতৰণ কৰা হৈছে 52,201 কুইণ্টেল চাউল ইতিমধ্যে বিতৰণ কৰা হৈছে দাইল বিতৰণ কৰা হৈছে 10,256 কুইণ্টেল 3,992 কুইণ্টেল নিমখ বিতৰণ কৰা হৈছে বানপানীৰ বাবে মানাৰ্থসকলক ৰিলিফ দিয়া হৈছে 15,03,325 লিটাৰ মিঠাতেল বিতৰণ কৰা হৈছে 48,542 টাৰ্পলিন বিতৰণ কৰা হৈছে বোলে জনাই আছো আন এটা ডাঙৰ খবৰ আন এটা ভয়ংকৰ খবৰ জনাইছো ৰাজ্যবাসীৰ কাৰণে উৰি দিহিঙত যাত্ৰীসহ উটি গৈছে এখন বাহন নদীৰ বুকুত উটি গৈছে এখন গাড়ী মুহূৰ্ততে উটি গৈছে নদীৰ কোবাল সোঁতত গাড়ীৰ ভিতৰত আছিল একাধিক ব্যক্তি কিন্তু গাড়ীৰ চালকজন নদীৰ বুকুত হেৰাই গৈছে চকুৰ পলকতে উঠাই লৈ গৈছে বাহনখন আৰু বাহনখনৰ ভিতৰত আছিল চালকজন গাড়ীৰ চালকজন নদীৰ বুকুত হেৰাই গৈছে জাগুনৰ বুঢ়ীদিহিং নদীত ভয়ংকৰ নাও দুৰ্ঘটনা সংঘটিত হৈছে নাৱেৰে গাড়ী আৰু মটৰ চাইকেল পাৰ কৰোঁতে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে চকুৰ পলকতে উঠাই লৈ গৈছে বাহনখন আৰু বাহনখনৰ ভিতৰত আছিল বাহনখনৰ ড্ৰাইভাৰ আৰু ড্ৰাইভাৰসহ গাড়ীখন মুহূৰ্ততে উঠাই লৈ গৈছে নদীৰ খুঁটে
ফলে জনায় আছো আন এটা হৃদয় বিদায় খবর মাছ মারি বলে গই উঠি গৈছে এজন যুবক রাজ্যত বানে লৈছে সংহারী রূপ কাল রূপ ধারণ কৰিছে বানে কঠিন মুহূৰ্তত মৃত্যুৰ খবৰ আহি পৰিছে রাজ্যত পুনৰ বানত উঠি গৈছে আন এজন যুবক যুবকজন মাছ মারি বলে গৈছে আৰু মাছ মারি বলে গৈ বানত উঠি গৈছে যুবকজন বানত উঠি যোৱা যুবকজনৰ নাম হৈছে অর্জুন বড়ু তামুলপুৰ জিলাৰ টেবিতলা গাঁৱৰ ফণি বড়ুৰ পুত্ৰ আছিল অর্জুন বড়ু বন্ধুৰ হৈতে মাছ মারিবলৈ গৈছিল অর্জুন বড়ু আৰু তাৰ পিছত নৈৰ বুকুত খলিল সমাধি কৰিছে লোকজনৰ বৰলিয়া নৈত মাছ মারিবলৈ গৈছিল এই যুবকজন যুবকজনক বিচাৰি বৰ্তমানেও অভিযান অব্যাহত আছে এনডিআৰএফ এছডিআৰএফ বাহিনীয়ে অভিযান অব্যাহত ৰাখিছে তামুলপুৰ জিলাৰ দক্ষিণ ডুঙাৰ গাঁৱত এই কৰুণ আৰু শোকাবহ ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে ইফালে ৰাজ্যৰ বান পৰিস্থিতিৰ মাজতে আন এটা ডাঙৰ খবৰ আহি পৰিছে বান বিভীষিকাৰ মাজতে বাঢ়িছে কভিড চৌব্বিছ ঘণ্টাত 26জন লোক আক্রান্ত হৈছে ভয়ংকৰ কভিডত বান বিভীষিকাৰ মাজতে মহামাৰী কভিডৰ আকৌ আতংক সৃষ্টি হৈছে চৌব্বিছ ঘণ্টাত 26জন লোক আক্রান্ত হৈছে নতুনকৈ মহামাৰী একেদিনাই 26জনৰ দেহ ধৰা পৰিছে কভিড পজিটিভ কামৰূপ মহানগৰত 20জন লোক আক্রান্ত হৈছে কভিডত ইফালে কামৰূপ গ্ৰাম্য জিলাত 5জন লোক আক্রান্ত হৈছে হুজাইত এজন লোক আক্রান্ত হৈছে বিগত 10 দিনত কামৰূপ মহানগৰত আক্রান্ত হৈছে 84জন লোক ইফালে পজিটিভিটিৰ হাৰ হৈছে 4.26% আৰু বৰ্তমানে সক্ৰিয় কেছৰ সংখ্যা হৈছে 128টা কামৰূপ মেট্ৰ কামৰূপ গ্ৰাম্য বঙাইগাঁও কোকৰাঝাৰ ডিব্ৰুগড় কাছাৰ দৰং ধেমাজি হোজাই নগাঁৱত বৃদ্ধি পাইছে কভিড আক্ৰান্তৰ সংখ্যা ইফালে ওদালগুৰিত আন এটা ডাঙৰ ঘটনা সংঘটিত হৈছে বজ্ৰ পৰি 3জনৰ কৰুণ মৃত্যু হৈছে ওদালগুৰিৰ মাছবাটৰ জীভঙা বিলত এই শোকাবহ ঘটনা সংঘটিত হৈছে বজ্ৰ পৰি 3গৰাকী লোকৰ কৰুণ মৃত্যু হৈছে 3গৰাকী মহিলাৰ মৃত্যু হৈছে বজ্ৰ পৰি নিহত কেইগৰাকী মনোমতী বসুমতাৰী ৰেখা দৈমাৰী আৰু দুলু বসুমতাৰী বুলি জানিব পৰা গৈছে।